মাহে চি মষ্টতাৰ হিচাপে হেমন্ত বিশ্ব শৰ্মা থাজাবা লুকৃ নাথাই আনী মামা জে হেমন্ত বিশ্ব শৰ্মা আুইলা মানুহ বিয়া চকলেট যাহ ললিপ যি হাৰ ঠগাই থানি নুদ নেট মা বাইদেউ নুদ কমেণ্ট কাম হেজিং বুহত আৰু বিজেৰ লও বিটি চিহাই গবাংাৰ দান চাকৰি

কুইচন ফেদ আন ডাইৰেক বুকে লিচাবেই নেজৰহাই বুনাই কি লিংলংাই টা লে ছয়তা চিট পানী যালে বাই নামা কুইচন ফাইজ ৰাজা আৰু গবাৰত যুঁন নেটামা নেবে মাকে ভিডিঅ' ক্লকহাই খং গাই না কমেণ্ট কাম হ'ৰ যি চি আন দিয় তাৰেই ফাৰ্মাৰ দামা নেবে ছয়তা চিটক আৰু তাৰেই নেট হাগ্ৰামা মহিলাৰ ছাৰহাই ডিপুটি চিফ যোগৈয়ামা আৰু নেবে হেমন্ত বিশ্ব শৰ্মা না চিফ মিনটাৰ জান থাকে লুই নামা আ হেমন্ত বিশ্ব শৰ্মা মাব্লবাবোৰ চিফ মিনটাৰ যোগৈ না নেবে গাছ ভিডিঅ' খন গা কমেণ্ট পাতিবলৈ যাওঁ তো আমাৰ বড়ো আন্দোলনৰ ইতিহাসটো আমি যাব লাগিব আৰু ইতিহাসটো যদি আমি চাওঁ যে চৌত্ৰিছটা বছৰত এপশুৰ গণতান্ত্ৰিক আন্দোলন যি উপেন্দ ব্ৰহ্মৰ যি আন্দোলন আছিল সাংবিধানিক আৰু ৰাজনৈতিক অধিকাৰক লৈ বি এল টি আন্দোলন এন ডি এ বি সশস্ত্ৰ আন্দোলন দুয়োটা আন্দোলন আৰু আন্দোলনৰ পটভূমিত দুয়োটা ৰাজনৈতিক দল জন্ম হৈছে বহুতো সৰু সৰু বিভিন্ন সময়ত জন্ম হৈছে কিন্তু এতিয়া বি পি এফ আৰু ইউ পি পি এল প্ৰধানকৈ ই দুটা ৰাজনৈতিক দল এটা শাসকত থাকিলে আনটো অপজিশ্যনত থাকে এটা অপজিশ্যন থাকিলে আনটো শাসকত থাকে তো এই পটভূমিত যিহেতু দুয়োটা আঞ্চলিক ৰাজনৈতিক দল আৰু এই আন্দোলনৰ যিবিলাক নেতৃবৃন্দ বহন কৰিছিল যিবিলাক সংগ্ৰামী নেতা আছিল জাতীয় স্বতা জাতীয় আন্দোলনৰ নেতৃত্ব দিয়া এই নেতাবিলাক প্ৰমোদ বড়ো ডাঙৰীয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আন আন নেতাবিলাক এতিয়া দুয়োটা ৰাজনৈতিক দলত সিহঁতে কাম কৰি আছে আৰু নেতৃত্ব দি আছে তো যিহেতু বি টি চি এটা ছিক্স গঠন হ'ল বি টি আৰ শান্তি চুক্তি হ'ল ছিক্স চিডেলখন অধিক ক্ষমতাশালী কৰাৰ কাৰণে এটা প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ল আৰু এই দুটা ৰাজনীতিক দল যিহেতু এটা পৰিবাৰত আছিল সেই পৰিবাৰটো বিভক্ত হৈ গ'ল আৰু যেতিয়া পৰিবাৰত এনেকুৱা মানে দুয়োভাগ হয় তেতিয়া ভাই ককাৰ মাজত কাজিয়া যিখিনি সংঘাত বহুতো ৰাজনৈতিক সংঘাতত ক্ষয় ক্ষতি আমাৰ হ'ল যিবিলাক হ'ব নালাগিছিল যিবিলাক এতিয়া ক'ব নোৱাৰে এইবিলাক ঘটনাও হৈ গ'ল তো আমি ভাবোঁ আৰু যাৰ কাৰণে দুহেজাৰ পোন্ধৰত এটা প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছিল প্ৰমোদ বড়ো ডাঙৰীয়া হাগ্ৰামা মহিল ডাঙৰীয়া গোৱাত আলোচনা হৈছিল দিল্লীত আলোচনা হৈছিল গুৱাহাটীত আলোচনা হৈছিল আৰু দুহেজাৰ বিছ শান্তি চুক্তিৰ পিছতো এটা প্ৰক্ৰিয়া আৰম্ভ নোহোৱা নহয় হৈছিল তো আমি সদায় ভাবোঁ যে বি টি আৰৰ আধৰুৱা হৈ থকা এই চুক্তিৰ দফা ৰূপায়ণ কৰিব লাগে সাংবিধানিক মৰ্যাদা দিব লাগে সীমা সম্প্ৰসাৰণ আন আন বিষয় আৰু লগতে যি শান্তি স্থাপনৰ যি এটা সপোন সেই সপোনটো বাস্তৱৰ ৰূপায়িত চিৰযুগুমিয়াই কৰিব লাগে দৰিদ্ৰ দুখীয়া ৰাইজ বি টি আৰবাসী যিখিনি জাতি জনগোষ্ঠী আছে তেওঁলোকৰ যি এটা আশা আৰু আকাংক্ষা যিখিনি সপোন বাস্তৱত ৰূপায়িত যদি কৰিব লাগে তো দুই দল যেতিয়া এইটো সংঘাতত থাকিব তেতিয়া ইয়াত কেতিয়াও এটা ভাল দিন ভাল পৰিৱেশ ভাল এটা পৰিস্থিতি নাথাকিব তো তাৰ কাৰণে আমাৰ প্ৰক্ৰিয়া আমাৰ দৃষ্টিভংগী এইটোৱেই হ'ল যে আমি দুয়ো দলক আহ্বান জনাইছোঁ যে আপোনালোকে এক হওক আপোনালোকে এক মানে ঐক্যবদ্ধভাৱে আগবাঢ়ক কি এজেণ্ডা কি ফৰ্মা হ'ব এইটো তেওঁলোকৰ কথা অংক হিচাপ নিকাচ কেনেকৈ হ'ব এইটো তেওঁলোকৰ কথা আমি জাতীয় সংগঠন হিচাপে তেওঁলোকক আহ্বান জনাইছোঁ আৰু ইয়াৰ কাৰণে আহ্বান জনাইছোঁ যে জাতীয় আন্দোলনক নেতৃত্ব দি অহা মানুহবিলাকে জাতীয় সত্তাক লৈ আৰু বড়ো জাতিৰ স্বাভিমান আৰু আত্মমৰ্যদাক লৈ সদায় চিন্তা কৰিব লাগে আৰু ইয়াৰ কাৰণে গাদীৰ কাৰণে ৰাজনীতি কৰা বা পাৱাৰ পলিটিকছ কৰা সেইটো অলপ ক'তবা থৈ দি পেলাই মানে জাতি গঠন প্ৰক্ৰিয়াৰ কাৰণে তেওঁলোকে যদি নেশিং পলিটিক্স বা বড়ো জাতি গঠন প্ৰক্ৰিয়াত যদি তেওঁলোকে আগবাঢ়ে ক'তবা নহয় ক'তবা বি টি আৰ নি চিফ জানো গিছন দবা ভিছন যা চল্লিছ বাৰা মিছনত যি খামানগাচি দ শান্তি বি টি আৰ চুক্তি গবাৰ আৰু দফা মাকাছেজানো দিয়ে বি পি এফ যু পি পি এল জো জানো আছে খা বু পাৰ্চনেলি আ মানে আমি দলী সাংস্কৃতিক স্পকচ পাৰ্চন হিচাপে বুকে প্ৰমদ বড়া বি টি আৰ নি চিফ জানো গিছন দিছন যাতে চল্লিছ বাৰা মিছন যি খগাচোন শান্তি বি টি আৰ চুক্তি গবাৰ আৰু দফা মানুহ দূৰী বি পি এফ জু পি পি এল জ' জানো কিন্তু হাগ্ৰামা মহিলাৰীয়া ডিপুটি চিফ আৰু অসমবিনেট থানো আৰু পিগে এচেম্বলি ইলেকশ্যন পন্দ্ৰতা যে সমষ্টি বহাই মাজে মানে পন্দ্ৰতা দেহাজ মুখ্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সাৰ পিন খেব আ পাৰ্চনেলি চিফ মিনটাৰ বাৰনাগো ne.